Hello everyone, welcome to Study Insight. পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ষ্টাডি ইনসাইট আৰু আজি আমি ডিছকাছ কৰিম আসাম জিকে এমচিকিউ সিৰিজৰ 2 নম্বৰ ভাগটো। আমি ইয়াতে বহুমূল্য 20টা ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম আৰু তাৰ লগতে জড়িত কিছু ইম্পৰ্টেণ্ট কথা ডিছকাছ কৰিম। আৰু যদি আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেতিয়াহ'লে আপোনালোকে আমাৰ এই বুকটো পাৰচেজ কৰিব পাৰে, কিয়নো এই বুকটোত আটাইতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ, আসাম কাৰেণ্ট এফেয়াৰ্ছ আৰু আসাম জেনেৰেল নলেজ ডিছকাছ কৰা হৈছে। এই বুকটোৰ জৰিয়তে আপোনালোকে আটাইতকৈ ইজিলি ৰিভিজন কৰিব পাৰিব গোটেইখিনি আসাম জেনেৰেল নলেজ আৰু আসাম কাৰেণ্ট এফেয়াৰ্ছ। আৰু আপোনালোকে যদি আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছবোৰ ফ'ল' নাই কৰা তেতিয়াহ'লে কাইণ্ডলি ফ'ল' কৰি ল'ব পাৰে। চ' উইদাউট এনি ফাৰ্ডাৰ ডিলে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফাৰ্ষ্ট কুৱেশ্যন, দ্য বেটেল অফ ইটাখুলি ৱাজ ফট ইন দ্য ইয়াৰ। কোনটো ইয়াৰত ইটাখুলি যুদ্ধ হৈছিল? আৰু উত্তৰটো হ'ল অপশ্যন ডি 1682। ইটাখুলি যুদ্ধ আহোম কিংডম আৰু মোগলছৰ মাজত হৈছিল। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ সত্ৰিয় ইজ ৰিকগনাইজড এজ ক্লাছিকেল ডেন্স বাই সংগীত নাটক একাডেমি অফ ইণ্ডিয়া। কোনটো ইয়াৰত সত্ৰিয়ক ৰিকগনাইজ কৰা হৈছিল এজ ক্লাছিকেল ডেন্স বাই সংগীত নাটক একাডেমি অফ ইণ্ডিয়া? আৰু উত্তৰটো হ'ল অপশ্যন বি 2000। আৰু তাৰ লগতো কিছু ইম্পৰ্টেণ্ট ইনফৰমেশ্যন, অংকীয়া নাট ইজ এ ফৰ্ম অফ সত্ৰিয় ক্লাছিকেল ডেন্স। আৰু অংকীয়া নাট আৰু সত্ৰিয় ডেন্স কোনে ইনভেণ্ট কৰিছিল? আমাৰ মহাপুৰুষ হিমন্ত শংকৰদেৱে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু গেট দ্য অৰ্জুনা এৱাৰ্ড। প্ৰথম অসমীয়া ব্যক্তি কোনজন আছিল যোনে অৰ্জুনা এৱাৰ্ড ৰিচিভ কৰিছিল? আৰু উত্তৰটো হ'ল অপশ্যন চি ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱা এছিয়াৰ ভিতৰত প্ৰথম মানুহ আছিল যোনে গ'ল্ড জিকিছিল 1966 এছিয়ান গেমছত। নেক্সট কুৱেশ্যন, ফখৰুদ্দিন আলি আহমেদ ৱাজ ডেছ দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া। ফখৰুদ্দিন আলি আহমেদ কিমান নম্বৰ প্ৰেছিডেণ্ট আছিল ইণ্ডিয়াৰ? আৰু উত্তৰটো হ'ল অপশ্যন বি 5 নম্বৰ প্ৰেছিডেণ্ট আছিল ইণ্ডিয়াৰ। আৰু কিবা এডিশ্যনেল ইনফৰমেশ্যন, ফখৰুদ্দিন আলি আহমেদ ছেকেণ্ড মুছলিম প্ৰেছিডেণ্ট আছিল ইণ্ডিয়াৰ। আৰু ফখৰুদ্দিন আলি আহমেদ ছেকেণ্ড প্ৰেছিডেণ্ট আছিল যোনে অফিচত ঢুকাইছিল, ছেকেণ্ড প্ৰেছিডেণ্ট টু ডাই ইন অফিচ। আৰু যেতিয়া ফখৰুদ্দিন আলি আহমেদ প্ৰেছিডেণ্ট আছিল তেতিয়া প্ৰাইম মিনিষ্টাৰ কোনে আছিল? তেতিয়া প্ৰাইম মিনিষ্টাৰ আছিল শ্ৰীমতী ইন্দিৰা গান্ধী। আৰু যদি এনেকুৱা এটা কুৱেশ্যন আহে, ইমাৰ্জেঞ্চি টাইমত কোনে প্ৰেছিডেণ্ট আছিল? যেতিয়া ভাৰতত ইমাৰ্জেঞ্চি লাগু কৰা হৈছিল তেতিয়া প্ৰেছিডেণ্ট কোন আছিল? তেতিয়া প্ৰেছিডেণ্ট আছিল ফখৰুদ্দিন আলি আহমেদ। আৰু ইমাৰ্জেঞ্চি কেতিয়া লাগিছিল? ইমাৰ্জেঞ্চি লাগিছিল 1975ৰ পৰা 1977লৈকে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইন ইণ্ডিয়া। ফাৰ্ষ্ট ইণ্ডিয়ান ডিএম কোন আছিল ইণ্ডিয়াৰ? আৰু উত্তৰটো হ'ল অপশ্যন এ আনন্দৰাম বৰুৱা। আনন্দৰাম বৰুৱা প্ৰথম মানুহ আছিল যোনে কোৱালিফাই কৰিছিল ইণ্ডিয়ান চিভিল ছাৰ্ভিচ ICS। ইণ্ডিয়ান চিভিল ছাৰ্ভিচ কোৱালিফাই কৰা প্ৰথম মানুহ আছিল আনন্দৰাম বৰুৱা। প্ৰথম গ্ৰেজুৱেট ব্যক্তি আছিল অসমৰ। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ ভাৰত ৰত্ন এৱাৰ্ড ৱাজ গিভেন টু গোপীনাথ বৰদলৈ পোষ্টহুমাছলি। কোনটো ইয়াৰত ভাৰত ৰত্ন দিয়া হ'ল আমাৰ ফাৰ্ষ্ট CM অফ আছাম গোপীনাথ বৰদলৈ ডাঙৰীয়াক? আৰু উত্তৰটো হ'ল অপশ্যন বি 1999। গোপীনাথ বৰদলৈ জন্ম হৈছিল ৰাহা, নগাঁও ডিষ্ট্ৰিক্টত আহে। গোপীনাথ বৰদলৈ ডাঙৰীয়াক লোকপ্ৰিয় টাইটেলটো কোনে দিছিল? আৰু উত্তৰটো হ'ল জয়ৰাম দাস দৌলতৰাম। তেখেতে এটা টাইমৰ অসমৰ গভৰ্ণৰ আছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ফ্ৰম আছাম। অসমৰ পৰা প্ৰথম ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া কোন আছিল? আৰু উত্তৰটো হ'ল অপশ্যন বি হৰিশংকৰ ব্ৰহ্ম। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ গভৰ্ণৰ অফ এন ইণ্ডিয়ান ষ্টেট। প্ৰথম অসমীয়া গভৰ্ণৰ কোনজন ব্যক্তি আছিল কোনো এটা ইণ্ডিয়ান ষ্টেটৰে? আৰু উত্তৰটো হ'ল অপশ্যন ডি বিষ্ণুৰাম মেধি, BR মেধি। তেখেতে আছিল ছেকেণ্ড CM অফ আছাম। তেখেতৰ ঘৰ হ'ল হাজো। তেখেতে প্ৰথম মাদ্ৰাছৰ গভৰ্ণৰ বনিছিল 1958ত। কুৱেশ্যন নম্বৰ 28, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ এক্ট্ৰেছ টু উইন নেশ্যনেল এৱাৰ্ড আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটেগৰী। প্ৰথম অসমীয়া এক্ট্ৰেছ কোন আছিল যোনে নেশ্যনেল এৱাৰ্ড জিকিছিল আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটেগৰী? আৰু উত্তৰটো হ'ল অপশ্যন ডি মলয়া গোস্বামী। নেক্সট কুৱেশ্যন, হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য আছামিজ ডেইলি ইংলিছ নিউজ পেপাৰ দ্য আছাম ট্ৰিবিউন। আছাম ট্ৰিবিউনৰ ফাউণ্ডাৰ কোন? আৰু এনচাৰটো হ'ল অপশ্যন বি ৰাধা গোবিন্দ বৰুৱা। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ নেশ্যনেল গেমছ ৱাজ হেল্ড ইন আছাম। নেশ্যনেল গেমছ অসমত কেতিয়া প্ৰথমবাৰৰ বাবে হৈছিল? আৰু উত্তৰটো হ'ল অপশ্যন ডি 2007। নেশ্যনেল গেমছৰ আগৰ নাম আছিল ইণ্ডিয়ান অলিম্পিক গেমছ। আৰু অসমৰ যোনটো হৈছিল এইটো হ'ল 33rd এডিশ্যন। থেংক ইউ, আপোনালোকে অলপ বিয়াৰ কৰিব মোৰ হেণ্ড ৰাইটিংটো। মোৰ পেনটো বেয়া হৈ গ'ল যোনটোৰ জৰিয়তে মই লিখোঁ। চ' মই এতিয়া লিখিব নোৱাৰিছোঁ ভালদৰে। চ' মোৰ হেণ্ড ৰাইটিং একেবাৰে বেয়া হৈ আছে। চ' নেক্সট কুৱেশ্যন, গিবন ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড এট। গিবন ৱাইল্ড লাইফ চেঞ্চুৰী কোনটো জেগাত আছে? আৰু উত্তৰটো হ'ল অপশ্যন ডি যোৰহাট। নেক্সট কুৱেশ্যন, দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ। কোনটো ইয়াৰত গুৱাহাটী টি অকশ্যন চেণ্টাৰ এষ্টাব্লিছ কৰা হৈছিল? আৰু উত্তৰটো হ'ল অপশ্যন এ 1970। নেক্সট কুৱেশ্যন, হুইচ টাউন ইজ অলছ' ন'ন এজ দ্য মেনচেষ্টাৰ অফ আছাম। কোনটো টাউনৰ মেনচেষ্টাৰ অফ আছাম বুলি কোৱা হয়? আৰু এনচাৰটো হ'ল অপশ্যন বি শুৱালকুছি। নেক্সট কুৱেশ্যন, দ্য ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ পলিমাৰ লিমিটেড ইণ্ডাষ্ট্ৰী ইজ লোকেটেড এট। BCPL কোনটো জেগাত আছে? আৰু উত্তৰটো হ'ল অপশ্যন চি লেপেটকাটা। এইটো ডিব্ৰুগড়ৰ ওচৰত আহে। নেক্সট কুৱেশ্যন,
Which city of Assam has the largest dry fish market of Asia? অসমৰ কোনটো জগাত আটাইতকৈ ডাঙৰ ড্ৰাই ফিছ মাৰ্কেট আছে এছিয়াৰ ভিতৰত? আৰু উত্তৰটো হ'ল অপশ্যন বি জাগিৰোড। নেক্সট কুৱেশ্যন, গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ। কোন ইয়াৰত গুৱাহাটী ইউনিভাৰ্চিটি এষ্টাব্লিছ কৰা হৈছিল? আৰু এনচাৰটো হ'ল অপশ্যন চি 1948। আৰু আপোনালোকে মনত থ'ব 1948ত বহুত ধৰণৰ ইনষ্টিটিউশ্যন এষ্টাব্লিছ কৰা হৈছিল, যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি এটা হ'ল, তাৰপিছত গুৱাহাটী হাইকোৰ্ট এষ্টাব্লিছ কৰা হৈছিল, তাৰপিছত গুৱাহাটী অল ইণ্ডিয়া ৰেডিঅ' এষ্টাব্লিছ কৰা হৈছিল। নেক্সট কুৱেশ্যন, ৱাজ দ্য ফাৰ্ষ্ট VC অফ গুৱাহাটী ইউনিভাৰ্চিটি। গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰথম ভাইচ চেঞ্চেলৰ কোন আছিল? আৰু উত্তৰটো হ'ল অপশ্যন এ কৃষ্ণকান্ত সন্দিকৈ। নেক্সট কুৱেশ্যন, টোটেল নাম্বাৰ অফ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি অফ আছাম। পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি যেতিয়া ক'ব তেতিয়া বুজাব যে লোকসভা, ঠিক আছে। চ' কিমানটা লোকসভা কনষ্টিটুৱেঞ্চি আছে অসমৰ? এনচাৰটো হ'ল অপশ্যন চি 14। আৰু ৰাজ্যসভা কিমান আছে মেম্বাৰ্ছ? ৰাজ্যসভা মেম্বাৰ্ছ আছে 7টা। আৰু অসমৰ MLA মানে লেজিছলেটিভ এছেম্বলিৰ কিমানটা ছিট আছে টোটেল? 126টা। আৰু অসমৰ লেজিছলেচাৰ যোনটো হয় সেই লেজিছলেচাৰখন ইউনিকেমেৰেল হয়, নট বাই কেমেৰেল। ইউনিকেমেৰেল মানে আমাৰ অকল লেজিছলেটিভ এছেম্বলি আছে, কাউন্সিল নাই। ইণ্ডিয়াৰ ভিতৰত 7খন ৰাজ্য আছে য'ত লেজিছলেটিভ কাউন্সিল আৰু লেজিছলেটিভ এছেম্বলি দুটাই আছে। আৰু টোটেল নাম্বাৰ অফ ডিষ্ট্ৰিক্ট অসমত আছে 35টা। আৰু আটাইতকৈ নিউৱেষ্ট ডিষ্ট্ৰিক্ট কোনটো হয়? একদম নতুন ডিষ্ট্ৰিক্ট, সেইটো হ'ল তামোলপুৰ। তামোলপুৰ কোনটো কাউন্সিলৰ আণ্ডাৰত আহে? বড়োলেণ্ড কাউন্সিলৰ আণ্ডাৰত আহে। নেক্সট কুৱেশ্যন, লক্ষ্মীনাথ বেজবৰুৱা ইজ অনাৰ্ড উইথ ৰাসৰাজ বাই আছাম সাহিত্য সভা ইন দ্য ইয়াৰ। লক্ষ্মীনাথ বেজবৰুৱাক এটা টাইটেল দি কিনে অনাৰ কৰা হৈছিল, সেইটো হ'ল ৰসৰাজ বাই দ্য অসম সাহিত্য সভা। আৰু কোনটো বছৰত এই টাইটেলটো দিয়া হৈছিল? আৰু উত্তৰ অপশ্যন ডি 1931। চ' আজিৰ ভিডিঅ'টো ইয়াতে সামৰিম। যদি ভিডিঅ'টো ভাল লাগি থাকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব কেনেকুৱা হৈছে। আৰু পৰৱৰ্তী কালত নতুন নতুন ভিডিঅ' আহি থাকিব। আৰু যদি আপোনালোকে মোৰ লগত কানেক্ট কৰিব বিচাৰে, এইটো মোৰ ফেচবুক পেজ ID হয়, তাতে গৈ কিনে আপোনালোকে মোৰ লগত কানেক্ট কৰিব পাৰিব। চ' থেংক ইউ ফৰ মেকিং মি পাৰ্ট অফ ইউৰ ডে। হেপী লাৰ্ণিং, গড ব্লেছ ইউ অল।